মুখত অশ্রাব্য গালি, পদপথত দুই যুবতীর হতা, তার পাছর দৃশ্য রাজপথৰ পৰা টানি চুচৰাই যুৱতীক অপহৰণ দুৰ্বৃত্তৰ। এয়া চৌব্বিশ ঘণ্টা আৰক্ষীয়ে গিজগিজাই থকা গুৱাহাটী মহানগৰীৰ কাহিনী। এনেদৰে ৰাজপথৰ পৰা টানি চুচৰাই যুৱতীক অপহৰণ কৰি নিলে দুৰ্বৃত্তই। ওচৰত থকা মানুহে চিঞৰিলে, কিন্তু আওকাণ কৰি দুৰ্বৃত্তই হেলাৰঙে কৰিলে নিজৰ কাম। প্ৰথমে যুৱতীগৰাকীক শাৰীৰিকভাৱে নিৰ্যাতন, বাধা দিয়াৰ চেষ্টা কৰা জনতাক উদ্দেশ্যি ক'লে, তাই মোৰ ভণ্টি। তাৰ পাছতেই এজন যুৱকৰ সহায়ত এখন বিলাসী ডাষ্টাৰ বাহনত যুৱতীক বলপূৰ্বকভাৱে উঠাই লৈ গ'ল দুৰ্বৃত্তৰ দলটোৱে। দৃশ্যসমূহ এতিয়া ভাইৰেল, কিন্তু যুৱতীগৰাকীক কোন, নাম কি, কোনে মাৰিলে, কিয় অপহৰণ কৰিলে, সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মুখত অশ্রাব্য গালি, পদপথত দুই যুবতীর হতা, তার পাছর দৃশ্য। ৰাজপথৰ পৰা টানি চুচৰাই যুৱতীক অপহৰণ দুৰ্বৃত্তৰ। এয়া চৌব্বিশ ঘণ্টা আৰক্ষীয়ে গিজগিজাই থকা গুৱাহাটী মহানগৰীৰ কাহিনী। এনেদৰে ৰাজপথৰ পৰা টানি চুচৰাই যুৱতীক অপহৰণ কৰি নিলে দুৰ্বৃত্তই। ওচৰত থকা মানুহে চিঞৰিলে, কিন্তু আওকাণ কৰি দুৰ্বৃত্তই হেলাৰঙে কৰিলে নিজৰ কাম। প্ৰথমে যুৱতীগৰাকীক শাৰীৰিকভাৱে নিৰ্যাতন, বাধা দিয়াৰ চেষ্টা কৰা জনতাক উদ্দেশ্যি ক'লে, তাই মোৰ ভণ্টি। তাৰ পাছতেই এজন যুৱকৰ সহায়ত এখন বিলাসী ডাষ্টাৰ বাহনত যুৱতীক বলপূৰ্বকভাৱে উঠাই লৈ গ'ল দুৰ্বৃত্তৰ দলটোৱে। দৃশ্যসমূহ এতিয়া ভাইৰেল, কিন্তু যুৱতীগৰাকীক কোন, নাম কি, কোনে মাৰিলে, কিয় অপহৰণ কৰিলে, সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কিহৰ কাৰণে এনেকৈ লৈ যায় আছে মানুহজন, ছোৱালীজনী কিয় লৈ যায় আছে, কি হৈছে?